আনফালে গুৱাহাটী পৌৰ নিৰ্বাচনত কংগ্ৰেছৰ চূড়ান্ত ব্যৰ্থতাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ গৌৰৱ গগৈয়ে। কি ক'লে সাংসদ গৌৰৱ গগৈয়ে শুনাই ল'ব বিচাৰিছোঁ। গৌৰৱ গগৈয়ে কৈছে, আমি নিৰাশ হোৱা নাই, আমি ইয়াতকৈ আৰু বেছি ভাল ফলাফল কৰা আমাৰ সকলোৰে আশা আছিলে। তথাপিও আমি নিৰাশ হোৱা নাই, আমি আগবাঢ়ি যাম, আমি যুঁজি যাম। আমি নিজৰ দলীয় আদৰ্শৰ ওপৰত বিশ্বাস কৰোঁ, দলীয় সংগঠনৰ ওপৰত বিশ্বাস আছে। আৰু যদিও এইবাৰ আমি ভোট নাপালোঁ, তথাপিও লাখ লাখ ৰাইজৰ আস্থা কংগ্ৰেছ দলৰ লগত আছে। সেই আস্থাৰ প্ৰতি আমি অন্যায় কৰিব নোৱাৰোঁ। এয়া দল হ'ল মহাত্মা গান্ধী দল। মহাত্মা গান্ধী যিদৰে সংগ্ৰাম কৰি গ'ল, আমি একেৰাহে সংগ্ৰাম কৰি যাম। ইয়াৰ মাজতে